नमस्कार आपनलगे साय आसे एसान न्यूज आरो स्टुडियोत मय हारंग पानी भुया लै आइसु एति गुरुत्वपूर्ण खबर राज्यत सक्रिय जालनोट हरबराहकारीर एटा बृहत चक्र आरो खारुपेटी आरक्षी एक क्षेत्रत लाभ करिसे एक बृहत सफलता 10 लाख टकार जालनोट सह ग्रेप्तार करिसे एजन ब्यक्ति आरो खारुपेटी आरक्षी एक बृहत सफलता लाभ करिबले सक्षम हैछे 10 लाख टकार जालनोट सह ग्रेप्तार करिसे एजन ब्यक्ति ग्रेप्तार अब्बास आली नामर एजन व्यक्ति आरु बिक्री करिबोले आनिसिल जाल नोट खिनि आरु पेटियत आरक्षी एक बृहत सफलता ग्रेप्तार करिसे एजन जाल नोट सरबराहकारी हेतु अब्बास आली नामर व्यक्तिजन ग्रेप्तार करिबोले सक्षम हैछे आरक्षी ধৃত আব্বাস আলীক জেল হাজতলৈ প্ৰেৰণ কৰিছে আৰক্ষী ইতিমধ্যে খাৰুপেটী আৰক্ষী গোপন সূত্ৰ পম খেদি আৰু খাৰুপেটী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অভিজিৎ কাকতিৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে শ্যামতিলাৰ পৰা জব্দ কৰে জাল নোটখিনি আৰু শ্যামতিলাৰ আব্বাস আলীয়ে বিক্ৰী কৰিবলৈ অনা 10 লাখ টকাৰ জাল নোট আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় আনতে জাল নোট সৰবৰাহকাৰী আব্বাস আলী ধুলা আৰক্ষী থানাৰ অন্তৰ্গত মৌচুথা গলন্দি হাবি গাঁৱৰ বুলি জানিব পৰা গৈছে আৰু এই দুষ্ট চক্ৰটোৱে অঞ্চলটোত পূৰ্বৰে পৰা জাল নোট সৰবৰাহৰ কাৰ্য চলাই থকাৰ অভিযোগ উঠিছে আনতে ধৃত আব্বাস আলীক খাৰুপেটী আৰক্ষী থানাত 484/20 নম্বৰ কেছ ৰুজু কৰি ভাৰতীয় দণ্ডাধীন আইনৰ 489A/489D ধাৰা অনুযায়ী মঙলদৈ জেল হাজতলৈ প্ৰেৰণ কৰিছে